বিশিষ্ট সাহিত্যিক গীতিকাৰ ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান। দিছপুৰ হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিছে সাহিত্যিকগৰাকী। 2009 চনত লাভ কৰিছিল পদ্মশ্ৰী সন্মান এই সাহিত্যিকগৰাকী। আজি সাহিত্যিকগৰাকীক হেৰুৱাই শোকস্তব্ধ প্ৰতিগৰাকী লোক। এয়া খবৰ আমাৰ হাতত আহি পৰিছে, আমি জনাইছোঁ আপোনালোকক। বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান, ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান। 1935 চনত জন্মগ্ৰহণ কৰিছিল সাহিত্যিকগৰাকীয়ে। 1935 চনৰ 4 নৱেম্বৰত নগাঁৱত জন্ম লাভ কৰিছিল। অসম সাহিত্য সভাৰ দুবাৰকৈ সভাপতিৰ আসনো অলংকৃত কৰিছিল। অসমৰ এগৰাকী শিক্ষাবিদ, লিখক, লোককলাৰ গৱেষক আৰু সংগীত শিল্পী। তেখেত অসমৰ কেইবাখনো মহাবিদ্যালয়ত অধ্যাপক ৰূপে তেখেতে কাম কৰিছিল। 2009 চনত তেখেতক সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত ভাৰতৰ চতুৰ্থ শ্ৰেষ্ঠ অসামৰিক সন্মান পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিল। আৰু লগতে 2010 চনত তেখেতক জগদ্ধাত্ৰী হৰমোহন দাস সাহিত্য বঁটাও প্ৰদান কৰা হৈছিল। বীৰেন্দ্ৰনাথ দত্তই অসম সাহিত্য সভাৰ 2003 চনৰ 70 লখিমপুৰ আৰু 2004 চনৰ হোজাই অধিৱেশনত সভাপতিৰ আসন অলংকৃত কৰিছিল। এগৰাকী লেখক হিচাপে, এগৰাকী শিক্ষক হিচাপে, গৱেষক আৰু সংগীত শিল্পী হিচাপে প্ৰতিষ্ঠিত আছিল অসমৰ ভূমিত, আৰু প্ৰতিগৰাকী অসমবাসীৰে হিয়াৰ আমঠু আছিল। 1935 চনৰ 4 নৱেম্বৰত নগাঁৱত তেখেতৰ জন্ম। তেখেতৰ পিতৃৰ নাম কল্পনাথ দত্ত আৰু মাতৃৰ নাম মন্দাকিনী দত্ত। প্ৰথমে এখন বিদ্যালয়ত শিক্ষক হিচাপে কৰ্মজীৱন আৰম্ভ কৰিছিল আৰু সেই মুহূৰ্তত নগাঁৱৰ পৰাই কৰ্মজীৱন আৰম্ভ কৰিছিল। প্ৰাথমিক শিক্ষা লাভ কৰিছিল গুৱাহাটীৰ চেনিকুঠি প্ৰাথমিক বিদ্যালয়ত। তেখেত গোৱালপাৰাৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয় পৰৱৰ্তী মুহূৰ্তত। সেই পৰীক্ষাত প্ৰথম 10 জনৰ ভিতৰতে স্থান লাভ কৰাসকলৰ মাজত তেখেতেও স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰ পাছত পুনৰ ISC পৰীক্ষাতো প্ৰথম 10টা স্থানৰ ভিতৰত নিজৰ স্থান ৰাখিবলৈ সক্ষম হৈছিল। অত্যন্ত মেধা শক্তিসম্পন্ন আছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতি বিষয়ত স্নাতকোত্তৰ ডিগ্ৰীও লাভ কৰিছিল। আৰু তাৰ পাছতে তেওঁ এ ষ্টাডি অফ দ্য ফোক কালচাৰ অফ গোৱালপাৰা ডিষ্ট্ৰিক্ট এই বিষয়টোত গৱেষণা কৰি তেওঁ PhD ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিল। ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসানৰ এই খবৰটো আজি অসমবাসীৰ বাবে স্বাভাৱিকতেই এটা দুখ খবৰ। তেখেতৰ প্ৰথমখন প্ৰবন্ধৰ কিতাপ আছিল সংগীতৰ বিষয়ে। তেখেতৰ অসমীয়া সংগীতৰ ঐতিহ্য নামৰ কিতাপখন অসম সাহিত্য সভাই 1977 চনত প্ৰকাশ কৰিছিল। তেখেত সংস্কৃতি আৰু পৰিৱেশ কলাৰ সম্পৰ্কে তেখেতে কেইবাখনো গ্ৰন্থও অনুবাদ কৰি থৈ গৈছে, যিসমূহ গ্ৰন্থ অসমবাসীৰ বাবে যথেষ্ট উপকৃত। তদুপৰি তেখেতে বঙালী ভাষাৰ শিশু চৰা বা দ্ৰুতচন্দৰ কবিতাৰ দৰে অসমীয়া শিশুৰ বাবে তেনেধৰণৰ কবিতাৰ কিতাপ অনুবাদ কৰি থৈ গৈছে। বহুকেইটা সন্মান, পদ্মশ্ৰী সন্মান 2009 চনত তেখেতলৈ আগবঢ়োৱা হৈছিল আৰু সমান্তৰালকৈ 2010 চনত তেখেতে লাভ কৰিবলৈ সক্ষম হৈছিল জগদ্ধাত্ৰী হৰমোহন দাস সাহিত্য বঁটা। তেখেতৰ গ্ৰন্থ অক্সফৰ্ড ইউনিভাৰ্চিটি প্ৰেছে প্ৰকাশ কৰিছিল আৰু তেখেতে লিখা শংকৰ মাধৱৰ মনীষা আৰু অসমৰ সাংস্কৃতিক উত্তৰাধিকাৰ গ্ৰন্থৰ বাবে 12তম জগদ্ধাত্ৰী হৰমোহন দাস সাহিত্য বঁটা আগবঢ়োৱা হৈছিল। সেয়া সময় আছিল 2010 চনৰ। এগৰাকী সংগীত শিল্পী হিচাপে অসমবাসীৰ অতিকৈ পৰিচিত আছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত। আজি দত্তদেৱক হেৰুৱাই স্বাভাৱিকতেই দুখিত হৈ পৰিছে অসমবাসী। এয়া আমাৰ বাবে এটা অতি দুখ খবৰ। সাহিত্যৰ ক্ষেত্ৰতেই হওক, সংগীতৰ ক্ষেত্ৰতে হওক, বহু অৱদান আগবঢ়াই থৈ যোৱা এগৰাকী মহান ব্যক্তিৰ মৃত্যুত এক অপূৰণীয় ক্ষতি অসমবাসীৰ বাবে, সাহিত্য জগতৰ এক অপূৰণীয় ক্ষতি। দুবাৰকৈ অসম সাহিত্য সভাৰ সভাপতিৰ আসন অলংকৃত কৰা ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত আৰু নাই। বিবৰুৱা মহাবিদ্যালয়ৰ পৰা তেখেতে কৰ্মজীৱন আৰম্ভ কৰি 3খনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰিছিল। তেখেতৰ প্ৰথমখনে প্ৰবন্ধ আছিল অসমীয়া সংগীতৰ ঐতিহ্য। প্ৰথমখন গ্ৰন্থ হিচাপে সেয়া প্ৰকাশ পাইছিল। সংগীতৰ ক্ষেত্ৰত যথেষ্ট আগ্ৰহী আছিল সৰুৰে পৰা আৰু সংগীতৰ সৈতে জড়িত হৈ থকাৰ পাছত সংগীতৰ ক্ষেত্ৰত জড়িত হৈ থকা আন নৱপ্ৰজন্মৰ লোকসকলক আকৃষ্ট কৰিবৰ বাবে বহু তথ্যভিত্তিক গ্ৰন্থ
তেও লিখিত হৈ গৈছিল বিশিষ্ট সাহিত্যিক গীতিকার ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান এটা দুখৰ খবৰ আমি মুহূৰ্তত আপোনালোকক জনাইছো 1935 চনৰ 4 নৱেম্বৰত নগাঁৱত জন্ম লাভ কৰিছিল আৰু তাৰ পাছতে কৰ্মজীৱন আৰম্ভ কৰিছিল ক্ৰমান্বয়ে প্ৰাথমিকৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈকে পিএইচডি ডিগ্ৰীলৈকে প্ৰতিটো খোজতে আনুষ্ঠানিক শিক্ষাৰ প্ৰতিটো খোজতে উচ্চতাৰ শিখৰত আছিল প্ৰথম 10টা স্থানৰ ভিতৰত সদায়ে নিজৰ স্থান অটুট ৰাখিছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই অত্যন্ত চোকা অত্যন্ত মেধা শক্তি সম্পন্ন প্ৰচুৰ মেধা শক্তি সম্পন্ন আছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত অসমীয়া লোক সংগীতৰ এগৰাকী সাধক এগৰাকী গৱেষক আৰু অধ্যাপক সুশাসিত্বিক ৰূপে তেখেত আমাৰ সকলোৰে বাবে পৰিচিত সকলোৰে বাবে সীমাবদ্ধ হৈ থকা তেওঁৰ পৰিচয় কেৱল এটা নিৰ্দিষ্ট ক্ষেত্ৰতে সীমাবদ্ধ হৈ থকা নাই তেওঁৰ কণ্ঠৰে নিগৰে সেই চিৰসেউজ গীতটো আজিও শুনিলে হয়তো সকলোৰে অতীতৰ সোণালী স্মৃতিবোৰ উজাই আহিব ঘৰ চিৰিকা বকুল সৰু কণমানী ছোৱালীজনীক লৈ গোৱা সেই কালজয়ী গীতবোৰ কোনে পাহৰিব বগলী বগা ফুট দি যা এই গীতটো বহুদিন বকুলৰ গুণ পোৱা নাই ঔ ঘৰ চিৰিকা চম্পাৱতী এনেধৰণৰ বহু গীত আছে যিসমূহ গীত শুনিলে অসমবাসীয়ে সদায় তেখেতলৈ মনত পেলাব বহু চিৰসেউজ গীত আছে কুমাৰঘাটত চপালো মোৰ নাও ৰহিমলাৰ বেৰৰ জুনুঙাৰে সৌ শিৰিখডালত বহি এজনী চৰাই আহিনক কোনে আনে অ ধুন ধুনীয়া আদি অলেখ চিৰপৰিচিত গীত তেওঁৰ কণ্ঠত বাণীবদ্ধ হৈ আছে গুৱাহাটীৰ শ্ৰেণীকোঠিত প্ৰাথমিক বিদ্যালয়ৰ প্ৰাথমিক শিক্ষা গ্ৰহণ কৰি আনুষ্ঠানিক শিক্ষাৰ জীৱন আৰম্ভ কৰিছিল দত্তই মেট্ৰিক পৰীক্ষাত প্ৰথম 10টা স্থানৰ ভিতৰত স্থান লাভ কৰিবলৈ সক্ষম হৈছিল অত্যন্ত মেধা শক্তি সম্পন্ন সাহিত্যিক ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই আৰু তেতিয়াৰ ইণ্টাৰমিডিয়েট পৰীক্ষাৰ বিজ্ঞান শাখাতো অসমৰ ভিতৰতে স্থান লাভ কৰিছিল ইয়াৰ পাছতে বিশ্ব ভাৰতীত স্নাতক ডিগ্ৰী লৈছিল কলা শাখাত পৰৱৰ্তী সময়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতি বিভাগত স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰে 1957 চনত বি বৰুৱা মহাবিদ্যালয়ৰ পৰা শিক্ষকতাৰ জীৱন আৰম্ভ কৰে তাৰ পাছত 1966 চনত গৌৰীপুৰৰ প্ৰমথেশ বৰুৱা কলেজত প্ৰতিষ্ঠাপক অধ্যক্ষ হিচাপে দায়িত্ব গ্ৰহণ কৰে ইয়াৰ উপৰিও তেওঁ গোৱালপাৰা আৰু পাণ্ডু কলেজতো অধ্যক্ষৰূপে কাৰ্যনিৰ্বাহ কৰিছিল 1974 চনত লোক সংগীতক বিষয় হিচাপে লৈ প্ৰফুল্ল দত্ত গোস্বামীৰ অধীনত ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল 1979 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰিডাৰ হিচাপে যোগদান কৰি ডিপাৰ্টমেণ্ট অফ লোক সংগীতৰ বিভাগৰ মুৰব্বী অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি 1995 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল অৱসৰ পাছত তেওঁ কিছুদিন তেজপুৰ বিশ্ববিদ্যালয়ত ট্ৰেডিশ্যনেল কালচাৰ এণ্ড আৰ্টছ ফৰ্মৰ অধ্যক্ষ হিচাপেও যোগ দিছিল সংগীত জগতখনলৈ তেওঁৰ সুৰীয়া কণ্ঠৰ অৱদান আগবঢ়োৱাৰ লগতে লোক সংগীতৰ গৱেষণাৰ দিশত অন্যতম উল্লেখযোগ্য আছিল গীতিকাৰ আৰু কণ্ঠশিল্পী হিচাপে তেওঁ প্ৰতিষ্ঠা চিৰনমস্য 1961 চনত তেওঁৰ দুটাকৈ গ্ৰাম্যফোন ৰেকৰ্ড মুকলি কৰা হৈছিল তেওঁৰ চিৰসেউজ গীতসমূহৰ ভিতৰত আছিল তোমাৰ কাৰণে যাওঁ মৌদ আপোনাৰ জিলিৰ মাতে বৰষা তোমাৰ আকাশ আমাক অকণি আকাশ দিয়া ইত্যাদি ব্ৰজেন বৰুৱাই পৰিচালনা কৰা অসমীয়া ছবি স্মৃতিপৰশৰ বাবেও তেওঁ গীত গাইছিল বহুকেইটি 1909 চনত তেওঁক আগবঢ়োৱা হৈছিল পদ্মশ্ৰী সন্মান সমান্তৰালকৈ 2009 চনত পদ্মশ্ৰী সন্মান 2010 চনত হৰমোহন দাস সাহিত্য সন্মান আগবঢ়োৱা হৈছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তলৈ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ